আজে ললো তাহলে তা কিছু দাও কম বলে কইছিল তখন ক মূল লগত কোইনসিডেন্ট এটা হইছে বে কি কোইনসিডেন্ট আজি তিনি দিন ধৰি মই আৰু এজনী ছোৱালী কলেজ গেটত একে লগে একে সময়তে সোমাই আছো অ তাতে কি হল মই তাক চিনিও নাপো কথা বৰ্তা হোৱা নাই ইমান একে লগে সোমাই আছো বাবাই দিছে নেকি আৰু এটা কথা কি জানো কি জীৱনত প্ৰথমবাৰৰ বাবে কোনোবা এজনী ছোৱালীক বহুত বেছি ভাল লাগিছে বৰা হনন্দন তই গলি দে তাকে ভাবিছো কি ছোৱালীজনীক মই কলেজৰ ঠিক গেটতে তিনিদিন লগ পালোঁ আৰু আজি হ'ব দিন নম্বৰ চাৰি আজিও যদি লগ পাওঁ কথা দিলোঁ তাইয়ে হ'ব মোৰ জীৱনৰ একমাত্ৰ মোৰ সফলতাৰ আৰণাৰী আৰু লগে লগে তোৰ উঠি যাব হাঁহি প্ৰেমৰ হাঁহি বল ঐ মোবাইলটো আহিলে নহয় কি খবৰ ভালনে ভাল তুমি এটা কথা মন কৰিছা আমি সদায় একেলগে একে সময়তে কলেজ সোমাইছো সেইকাৰণে মাত দিছো বোলে নহ'লে চাহ কাপ খাই আহো নাই ক্লাছ আছে ক্লাছ শেষ হোৱাৰ পিছত মানে ছুটীত ড্ৰাইভাৰে নিব আহিব হেল্ল' অ মা মোৰ তাত গুগল পে' কৰি 30,000 এটা পঠিয়াই দিয়াচোন মোৰ ফোনটো হাতৰ পৰা পৰিল স্কেটছ কৰিছে অলপ যাওঁতে এটা নতুন কিনি লৈ যাব লাগিব এই চেনীটো খালিয়ে বৈ লাগে আমাক গাখীৰ চাহ খাই বল কি পিক জানো নেকি নাই বে বহুত ধনী তাই মোৰ লগত খেন্তাও নিমিলে ড্ৰাইভাৰে লৈ যায় ড্ৰাইভাৰে থৈ যায় আৰু হেল্ল' অ মা মোৰ তাত গুগল পে' কৰি 30,000 এটা পঠিয়াই দিয়াচোন মোৰ ফোনটো হাতৰ পৰা পৰিল তোক উল্লু বনাইছে বুৰ্বক মই দেখিছোঁতো ছোৱালীজনী হেই তাই তেনেকুৱা ছোৱালী নহয় বৰ আহানন্দন গেৰাণ্টি দিছ ইনভেষ্টিগেশ্যন কৰি আছোঁ ৰ ডিটেইলছ আনি দিম কি দিবি কি লাগে ছিগনেচাৰৰ আধা আধা নহ'ব তাৰো আধা এনে মই নকৰোঁ আধা তলত তাতকৈ তলত যাব নোৱাৰিম অ'কে ডান যাব আহিলে নেকি
পিছে ড্রাইভারজনে অহা নাই মোর লগতে যাব পাইলা হয় বলা পিছে মোরও দেরি হয়েছে তাকে মোর লগর লড়া তাই মোর রয়্যাল এনফিল্ডৰ হিমালয়ান বাইকখন লৈ গ'ল নহয় তথাপিও ড্রাইভারক মাতিছো বাৰু বেলেগ গাড়ী লৈ আহিব ঠিক আছে মই বিচাৰি ৰৈ দিওঁ ৰ'বাচোন হেল্ল' ড্রাইভার তুমি ক'ত আছা কি গাড়ী চাৰিওটা চকা ফুটিল হ'ব হ'ব বেলেগ গাড়ী লৈ আহিব নালাগে মই মেনেজ কৰি ল'ম দিয়া শুনিলাই নহয় শুনিলোঁ বোলা নহ'লে ই ৰিক্সাটো এই ৰিক্সা দুটি মই বহুত ভাল পাওঁ খোলা খোলা যে বোলা ৰিক্সা খুড়ি এইখিনি লোকচোন দেউতাই দি যাব কল হয় তুমি দেখো সন্ধিয়া বস্তুটো লৈ আহিবি ছোৱালীজনীৰ ডিটেইলছ পালোঁ তাই সেই টাউনৰ পাৰ্কখনৰ ফ্ৰণ্টত চাহ দোকানী বাইদেউটো জীয়াই আছে ভালকৈয়ে চিনি পাওঁ আমি একেখন কলেজতে পঢ়োঁ বিশেষ কিবা কাম আছে নেকি বিশেষ একো নাই বলা পিছে আজি ক্লাছ বাং মাৰো বলা সেইদিনা মানে সেইবোৰ এনেই জহাই আছিলা তুমিওতো একে এৰা কিমান আৰু নাই নাই বুলি দুখ কৰিবা সেই নিজকে সান্তনা দিবলৈ অকণমান ওপৰতে কৈ দিওঁ আৰু বেয়া নাপাবা একো নাই দিয়া মোৰো সেয়ে সেইদিনা অলপ ওপৰত ক'বলৈ যাওঁতে বেছিয়েই হ'ল মই কিন্তু তোমাক সেইদিনাখন এটা মুহূৰ্তৰ বাবে মনৰ পৰা উলিয়াই দিছিলোঁ তুমি যিটোহে ডাইলগ দিছিলা হ'ব আৰু সেইদিনাৰ কথাটো বাদ দিয়া বেলেগ কিবা কোৱা ঘৰত এনে থাকিলে কি কৰা এইটো আকৌ কি প্ৰশ্ন কৰিলা সুধিবলৈ একো নাই বাবেহে সুধিছোঁ কোৱাচোন গান শুনো চিনেমা চাওঁ মাজে মাজে দুই এটা ৰিলছো বনাওঁ মুঠতে ঘৰত থাকিলে পাগলী আৰু মই যি মন যায় তাকেই কৰোঁ এতিয়া পিছে এতিয়া আৰু কি কথা পাতিম কাজিয়া কৰিম মাজে মাজে অভিমান কৰিম আৰু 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 তুমি ক'ৰবাত নিলে ফুৰিবলৈ যাম অঁ মোৰতো ৰয়েল এনফিল্ডৰ হিমালয়ানখন নাই তাতে কি হ'ল আমাৰ আছে নহয় হিমা আৰু লয়া তুমি কি খাই ভাল পোৱা ফুচকা তুমি গাখীৰ চাহ পকেটত আছে 100 টকা ব'লা Oh.
জাগাত উড়ি উড়ি।